21 ডিসেম্বৰত এছআইটিত হাজিৰ হ'ব লাগিব দুই ৰাজপত্ৰিত বিষয়া এই দুগৰাকী ৰাজপত্ৰিত বিষয়াক ইতিমধ্যে নিৰ্দেশনা জাৰি কৰিছে এছআইটিয়ে APS Nilanjan Gogoi aru sahakari niyog bikhaya Bikas Sharmak saman jari korise SIT e Nilanjan Gogoi bishesh shakhat otirikto arokhi adhikok hisabe kormoroto asil duigoraki bikhayake itimadhye sarkare sakori pra nilambon korise kintu bortoman duigoraki bikhayai bhoyot ase greptar bhoyot asor hebabe agodia koi jaminu abedon teluke korise গ্রেপ্তার ভয়ত জিগৰাকী বিকাশ শর্মা তেওঁ ইতিমধ্যে আদালতত রাষ্ট্র হৈছে আৰু আবেদন দাখিল কৰিছে বিকাশ শর্মাৰ এই আবেদনৰ পিছতে ইতিমধ্যে আৰক্ষীৰ পৰা কেস জাৰি বিচাৰিছে আদালতে আৰু ইতিমধ্যে বক্ৰপথৰে সাকৰি লোৱা আন দুগৰাকী ৰাজপত্ৰিত বিষয়া শাহজাহান সরকার আৰু অসহ্য জীৱন বৰুৱাৰ জামিন আবেদনৰ শুনানিও ইতিমধ্যে আৰম্ভ হৈছে বিশেষ ন্যায়াধীশে ইতিমধ্যে দুইগৰাকী ৰাজপত্ৰিত বিষয়াৰ জামিন আবেদনৰ শুনানি আৰম্ভ কৰিছে সমান্তৰালভাৱে উল্লেখ কৰিব লাগিব যে এপিএছচি যি চাকৰি য'ত ইতিমধ্যে বহুকেইগৰাকী বিষয়াক ইতিমধ্যে নিলম্বন কৰা হৈছে আৰু এই তালিকা অধিক দীঘলীয়া হোৱাৰ সম্ভাৱনা আছে সমান্তৰালভাৱে ইতিমধ্যে বহুকেইগৰাকী ৰাজপত্ৰিত বিষয়াক চাকৰিৰ পৰা পূৰ্বতে বৰখাস্ত কৰা হৈছে আৰু বৰ্তমান নিলম্বন কৰা হৈছে কিন্তু এই সকল বিষয়াই কেনেদৰে চাকৰি লৈছে সেই সন্দৰ্ভত ইতিমধ্যে এছআইটিয়ে অভিযান আৰম্ভ হৈছে আৰু ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এছআইটিৰ ভয়ত আত্মগোপন কৰি আছে নিলম্বিত ৰাজপত্ৰিত বিষয়াসকলে গ্ৰেপ্তাৰৰ ভয়ত নিজকে আত্মগোপন কৰি ৰাখিছে এই সকল ৰাজপত্ৰিত বিষয়াই কিন্তু কোনো সাৰি যাব নোৱাৰিব বুলি ইতিমধ্যে কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে আৰক্ষী অধীক্ষক জি পি সিঙে তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে সকলো দোষীকে সমানে শাস্তি প্ৰদান কৰা হ'ব যিসকলে বক্ৰপথৰে চাকৰি লৈছে সেইসকলৰ বিৰুদ্ধেও কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব এছআইটিয়ে আৰু ইতিমধ্যে আমি জনাইছোঁ যে 21 ডিচেম্বৰত আন দুগৰাকী ৰাজপত্ৰিত বিষয়াক এছআইটিয়ে হাজিৰ হ'বলৈ নিৰ্দেশনা জাৰি কৰিছে একৈশ ডিচেম্বৰত এছআইটিত হাজিৰ হ'ব লাগিব দুই ৰাজপত্ৰিত বিষয়া এই দুগৰাকী ৰাজপত্ৰিত বিষয়াক ইতিমধ্যে নিৰ্দেশনা জাৰি কৰিছে এছআইটিয়ে APS Nilanjan Gogoi aru sahakari niyog bikhaya Bikas Sharmak saman jari korise SITE Nilanjan Gogoi bishesh shakhat otirikto arokhi adhikok hisabe kormoroto asil duigoraki bikhayake itimadhye sarkare sakori pra nilambon korise kintu bortoman duigoraki bikhayai bhoyot ase greptar bhoyot asor hebabe agodia koi jaminu abedon teluke korise গ্ৰেপ্তার ভয়ত জিগৰাকী বিকাশ শর্মা তেওঁ ইতিমধ্যে আদালতত রাষ্ট্র হৈছে আৰু আবেদন দাখিল কৰিছে বিকাশ শর্মাৰ এই আবেদনৰ পিছতে ইতিমধ্যে আৰক্ষীৰ পৰা কেস জাৰি বিচাৰিছে আদালতে আৰু ইতিমধ্যে বক্ৰপথৰে চাকৰি লোৱা আন দুগৰাকী ৰাজপত্ৰিত বিষয়া শাহজাহান সরকার আৰু অসহ্য জীৱন বৰুৱাৰ জামিন আবেদনৰ শুনানিও ইতিমধ্যে আৰম্ভ হৈছে বিশেষ ন্যায়াধীশে ইতিমধ্যে দুইগৰাকী ৰাজপত্ৰিত বিষয়াৰ জামিন আবেদনৰ শুনানি আৰম্ভ কৰিছে সমান্তৰালভাৱে উল্লেখ কৰিব লাগিব যে এপিএছচি যি চাকৰি য'ত ইতিমধ্যে বহুকেইগৰাকী বিষয়াক ইতিমধ্যে নিলম্বন কৰা হৈছে আৰু এই তালিকা অধিক দীঘলীয়া হোৱাৰ সম্ভাৱনা আছে সমান্তৰালভাৱে ইতিমধ্যে বহুকেইগৰাকী ৰাজপত্ৰিত বিষয়াক চাকৰিৰ পৰা পূৰ্বতে বৰখাস্ত কৰা হৈছে আৰু বৰ্তমান নিলম্বন কৰা হৈছে কিন্তু এই সকল বিষয়াই কেনেদৰে চাকৰি লৈছে সেই সন্দৰ্ভত ইতিমধ্যে এছআইটিয়ে অভিযান আৰম্ভ হৈছে আৰু ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এছআইটিৰ ভয়ত আত্মগোপন কৰি আছে নিলম্বিত ৰাজপত্ৰিত বিষয়াসকলে গ্ৰেপ্তাৰৰ ভয়ত নিজকে আত্মগোপন কৰি ৰাখিছে এই সকল ৰাজপত্ৰিত বিষয়াই কিন্তু কোনো সাৰি যাব নোৱাৰিব বুলি ইতিমধ্যে কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে আৰক্ষী অধীক্ষক জি পি সিঙে তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে সকলো দোষীকে সমানে শাস্তি প্ৰদান কৰা হ'ব যিসকলে বক্ৰপথৰে চাকৰি লৈছে সেইসকলৰ বিৰুদ্ধেও কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব এছআইটিয়ে আৰু ইতিমধ্যে আমি জনাইছোঁ যে 21 ডিচেম্বৰত আন দুগৰাকী ৰাজপত্ৰিত বিষয়াক এছআইটিয়ে হাজিৰ হ'বলৈ নিৰ্দেশনা জাৰি কৰিছে